ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ তৃতীয় শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিৰ এক নং পাঠত থকা আমাৰ গাঁও নামৰ এই পদ্ধতিৰ ক্ৰিয়াকলাপসমূহক সমাধান কৰি দিম গতিকে ভিডিঅ'টো শেষলৈকে চাই যাবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পাই থাকিবা প্ৰথম ক্ৰিয়াকলাপটো দিয়া আছে যে পৈদতি স্পষ্ট আৰু শুদ্ধ উচ্চাৰণেৰে পঢ়োঁ আৰু আবৃত্তি কৰোঁ আহা তো প্ৰথমতে পৈধতি শুদ্ধ আৰু স্পষ্ট উচ্চাৰণেৰে আবৃত্তি কৰি লওঁ আহা আমাৰ গাঁও শুৱনি আমাৰ ভৰা গাঁওখনি শুৱনি আমাৰ ঘৰ পদূলিমুখত গধূলি গোপাল ফুলি থাকে মানুহৰ শুৱনি আমাৰ ভৰা বাৰীখনে শুৱনি তামোল পাণ শুৱনি আমাৰ সোণালী পথাৰ ভৰি পৰে পকা ধান শুৱনি আমাৰ গাঁৱৰ পুখুৰী ৰাস চৰে তাঁত শুৱনি আমাৰ ওগছুপি মৌ বাঁহ লয় গাঁঠ শুৱনি আমাৰ গাঁৱৰ চৰাই শুৱনি গছৰ ফুল শুৱনি আমাৰ ৰচকী পখিলা বাটৰুৱা যায় ভুল শুৱনি আমাৰ গৰু গাইবোৰ শুৱনি নদীৰ ঘাট শুৱনি আমাৰ সৰু নামঘৰ বকুলৰ তলেদি বাট শুৱনি আমাৰ যত ভাই ভনী ৰহিম মহীম দোল পদুমি পদুমি মেলিনা চখিনা একেটি থুপিৰে ফুল শুৱনি আমাৰ যত গঞ্জালু শুৱি মুখৰ মঠ এখনি গাঁৱতে সবে মিলিজুলি পাতে মৰমৰ হাত কবি হ'ল অতুল চন্দ্ৰ হাজৰিকা তাৰ পাছৰ ক্ৰিয়াকলাপটোত দিয়া আছিল যে কাঁ ক পদূলি মুখত কি ফুল ফুলে তো তোমালোকে ক'ব লাগিব ঘটি আছিল গাঁৱৰ পুখুৰীত কি হাঁহ চৰে ইয়াৰ উত্তৰত বা তোমালোকে ক'ব লাগিব যে গাঁৱৰ পুখুৰীত ৰাজহাঁহ চৰে গ পথাৰখন দেখিবলৈ কেনেকুৱা তো তোমালোকে ক'ব লাগিব যে পথাৰখন দেখিবলৈ সোণালী বৰণৰ ঘ গাঁৱৰ ৰাইজে মিলিজুলি কি কৰে তোমালোকে ক'ব লাগিব যে গাঁৱৰ ৰাইজে মিলিজুলি মৰমৰ হাত পাতে উমটো দিয়া আছিল যে কি কি শুৱনি বস্তুৰে গাঁওখন ভৰি আছে তোমালোকে ক'ব লাগিব যে গাঁওখন ভৰি থকা শুৱনি বস্তুবোৰ হ'ল ঘৰবাৰী পদূলিমুখত ফুলি থকা ফুল ৰাজহাঁহ চৰি থকা পুখুৰী তামোল পাণৰ বাৰী পকা ধানৰ সোণালী পথাৰ নানা বৰণীয়া ফুল পখিলা গৰু পানী ভৰা নৈৰ ঘাট বুকুল তলৰ বাট আৰু সহজ সৰল জীৱন যাপন কৰা মানুহবোৰৰ মাজত থকা মিলা প্ৰীতি প্ৰথম চতু দি আছিল যে পৈদতিত একেটি থুপিৰে ফুল বুলি কাক কোৱা হৈছে তো তোমালোকে ক'ব লাগিব যে পৈদ্যতিত একেটি থুপিৰে ফুল গাঁৱৰ ভাই ভনী ৰহিম মহীম দোল পদুমী পদুমী মেলিনা আৰু চখিনা কোৱা হৈছে তাৰ পাছৰ ক্ৰিয়াকলাপটোত দিয়া আছে যে আমাৰ গাঁও পৈদতিৰ প্ৰথম আঠশাৰীৰ কথাখিনি নিজৰ কথাৰে কোৱা তোমালোকে ক'বা যে আমাৰ গাঁওখন বৰ ধুনীয়া আমাৰ ঘৰ আৰু পদূলিমুখত ফুলি থকা গধূলি গোপাল ফুলজোপাও বৰ মনোহৰ বহুত গছ গছনিৰে ভৰি থকা বাৰীখনত থকা তামোল পাণ আৰু পকা ধানেৰে উপচি থকা সোণালী পথাৰখনো বৰ ধুনীয়া তাৰপাছৰ ক্ৰীড়াকলাপটো দিয়া আছে যে পদ্ধতি পঢ়ি বুজি নোপোৱা শব্দবোৰ চিনাক্ত কৰা তো তোমালোকে পদ্ধতি পঢ়িবা আৰু পদ্ধতি পঢ়ি তোমালোকে যিকেইটা শব্দ বুজি নোপোৱা সেই শব্দকেইটা চিনাক্ত কৰিবা বা বিচাৰি উলিওৱা তো সেইবোৰৰ অৰ্থ দলত আলোচনা কৰি লিখা তাৰপিছত তোমালোকে সেইবোৰৰ অৰ্থ দলত আলোচনা কৰি লিখিবা ইয়াত দি আছে লিখা ক পৈদ্যুতিটোত থকা মানুহৰ নাম তো ইয়াৰ বক্সৰ ভিতৰত লিখি দিবা বা পদ্যুতিত থকা মানুহৰ নামবোৰ হ'ল ৰহিম মহীম দোল পদুমি পদুমি মেলিনা আৰু চখীনা হয়তো দিয়া আছে পদ্যুটোত থকা শুৱনি বস্তুবোৰৰ নাম তো পলিঅ'টোত থকা শুৱনি বস্তুবোৰৰ নাম আমি ইয়াতে লিখিব লাগে ইয়াত বক্স দিয়া আছিল ইয়াতো ইমানবোৰ শব্দ ইয়াতে নভৰে সেইকাৰণে মই বক্সটো মচি দিলোঁ তোমালোকে লিখিবা পলিঅ'টোত থকা শুৱনি বস্তুবোৰৰ নাম এনেধৰণৰ যে ভৰা গাঁওখনি ঘৰ গধূলি গোপাল ভৰা বাৰীখনি তামোল পাণ সোণালী পথাৰ গাঁৱৰ পুখুৰী ঔ গছজোপি গাঁৱৰ চৰাই গছৰ ফুল ৰচকী পখিলা গৰু গাইবোৰ নদীৰ ঘাট সৰু নামঘৰ তাৰপিছত দিয়া আছে যে পৈদটোত বিচাৰি উলিয়াই লিখা পৈদটোৰ পৰা আমি বিচাৰি উলিয়াই লিখিব লাগে ইয়াতে ৰ আখৰটো প্ৰথমতে থকা শব্দ তোমালোকে লিখিবা ৰাসা ৰচকী আৰু ৰহিম এই শব্দবোৰৰ আগত ৰ আখৰটো আছে ৰসৰটোৰ মাজত থকা শব্দ তো তোমালোকে লিখিবা বাৰিখনি আৰু চৰাই চৰাই আৰু বাৰিখনি এই দুটা শব্দৰ মাজত ৰ আখৰটো আছে ৰ আখৰটো শেষত থকা শব্দ ৰ আখৰটো শেষত থকা শব্দবোৰ আমি লিখিব লাগে পৈধটোৰ পৰা বিচাৰি উলিয়াই তো তোমালোকে লিখিবা আমাৰ ঘৰ মানুহৰ পথাৰ পৰে চৰে গাঁৱৰ গছৰ নদীৰ নামঘৰ আৰু মুখৰ তাৰ পাছৰ ক্ৰিয়াকলাপটো দিয়া আছে যে তলৰ কাৰ স্বৰ চিহ্নযুক্ত বৰ্ণকেইটাৰ ৰূপ সলনি কৰি দুটাকৈ শব্দ গঠন কৰা যেনে ইয়াতে দিয়াই আছে তাল বিষ সৎ সঁচোকে সু শুৱে শু শিশু শুৱনি তেনেকৈ ইয়াতে দুটাকৈ শব্দ গঠন কৰি দিছে ইয়াত ৰ'দ সুঁচুকাৰে ৰু ৰয়ে ৰু ইয়াত সৰু বুলি দিয়া আছিল ইয়াত খালী ঠাই ৰখা আছিল মই ইয়াতে আৰু বুলি লিখি দিছোঁ ৰ'দ দীঘল ৰু হ'ল তো ইয়াৰে আমি দুটা শব্দ গঠন কৰিব লাগে ধৰা ৰূপহী ৰূপ তেনেদৰে তো ইয়াতে মই বাকীবোৰো কৰি দিছোঁ তোমালোকে ভিডিঅ'টো ৰখাই পেলাই কৰি ল'বা তাৰপাছৰ ক্ৰিয়াকলাপটোত দিয়া আছে যে তলত দিয়া প্ৰতিটো শব্দৰে দুটাকৈ বাক্য সাজু আহা ইয়াত উদাহৰণত দিয়া আছে শুৱনি বুলি আমাৰ গাঁওখন অতি শুৱনি হৰিণাৰ চকুযুৰি শুৱনি ঠিক তেনেদৰে মই ইয়াতে কৰি দিছোঁ মনোহৰ ৰচকী মিলিজুলি এই শব্দবোৰৰ সৈতে দুটা দুটাকৈ বাক্য ৰচনা বা বাক্য সাজি দিছোঁ তোমালোকে ভিডিঅ'টো ৰখাই পেলাই লিখি ল'বা তাৰ পাছৰ ক্ৰিয়াকলাপটোত দিয়া আছে যে তলত আস্তনা শব্দৰ বিপৰীত অৰ্থ বুজোৱা শব্দৰে খালী ঠাই পূৰ কৰোঁ আহা ইয়াত আষ্টনা ৱৰ্ড বা শব্দটো হ'ল সৰু সৰু নামঘৰ ইয়াত সৰুৰ বিপৰীত শব্দটো হ'ব বা বিপৰীত অৰ্থ বুজোৱা শব্দটো হ'ব বৰ সৰু মানে সৰু অকণমান বৰ মানে ডাঙৰ সৰু নামঘৰ ইয়াত হ'ল বৰ নামঘৰ ঠিক তেনেদৰে পকা ধান ইয়াত পকা হ'লে ইয়াত আমি লিখিম কেঁচা কেঁচা ধান ভৰা বাৰিষণি ইয়াত ভৰা ইপিনে আমি লিখিম খালী খালী বাৰী শুনি তলেদি বাট ইয়াত তলেদিৰ বিপৰীত অৰ্থ বুজোৱা শব্দটো হ'ব ওপৰেদি ওপৰেদি বাট ত' মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো ইয়ালৈকে আছিল তোমালোকৰ অংকুৰণ পাঠ্যপুথিৰ অইন্য পাঠবোৰৰ ক্ৰিয়াকলাপসমূহৰ ভিডিঅ'বোৰৰ লিংকবোৰ এই ভিডিঅ'টোৰ তলতে পাই যাবা ইয়াতে ক্লিক কৰি চাই ল'ব পাৰিবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পাই থাকিবা ভিডিওটি ইয়াতে সমাপ্ত করেছো ধন্যবাদ